আমি একেলগে পড়েছিলাম ইউনিভার্সিটি, আমি সভাপতি আছিল, মই অসমীয়া বিভাগত পড়েছিলোঁ আৰু ফুকনে বুৰঞ্জীত পড়েছিল, গতিকে আমাৰ মাজৰ যিটো সহপাঠী সম্পৰ্ক সেইটো তেনেকৈ বিভিন্ন বিভাগৰ হোৱাৰ কাৰণে অলপ হয়তো দূৰৰ পৰা হৈছিল। কিন্তু দুটা কথা মোৰ খুব ভালকৈ মনত আছে, বহুত দিনৰ আগৰ কথা, এইবিলাক 60 বছৰ বেছি দিন হ'ল, তথাপি দুটা কথা মনত আছে। এটা হৈ গৈ যেতিয়া বিশ্ববিদ্যালয়ৰ জাৰ্নেলখনৰ সম্পাদকৰ প্ৰশ্ন এটা আহিছিল, তেতিয়া ছাত্ৰসকলে মোৰ আৰু নিৰফুকন আমাৰ দুয়ে নামেই তেওঁলোকে আনিছিল, কিন্তু নিৰফুকনে একে আশাৰেই বিষয়টো মোলৈ ঠেলি দিছিল আৰু তেওঁ কোৱাৰ কাৰণেই মই প্ৰায় তেওঁৰ কথাতেই মই সম্পাদক হ'বলগা হৈছিল, যদিও মোৰ একেবাৰে অভিজ্ঞতা নাছিল, তেতিয়া ছাত্ৰ মাত্ৰ, নাজানিছিলোঁ কথাবিলাক। সেই এটা কথা মনত আছে। দ্বিতীয় কথাটো হ'ল বোধ হয় খুব স্মৃতিৰ গণ্ডগোল কৰে আজিকালি, কথাবোৰ পাহৰি যাওঁ, কিন্তু বোধ হয় মোৰ সেই আলোচনীখনত নিলামীফুকনে এটা কবিতা লিখিছিল, আৰু যদি মোৰ ভুল হোৱা নাই, আজি নিউজ চুৰি থকা হ'লে হয়তো মোক জনাই দিব পাৰিলেহেঁতেন শুদ্ধ হৈছে নাই। নীল চৌধুৰীৰে মই প্ৰায় একেলগে সেইখন সম্পাদনা কৰিছিলোঁ, যিটো নামটো আছিল মোৰ, তাতেই বোধহয় সূৰ্য হেনো নামি আহে এই নদীয়েদি এই বিখ্যাত কবিতাটো প্ৰথম প্ৰকাশ পাইছিল, যদিও মোৰ ভুল হোৱা নাই। মই কৈছোঁ যে স্মৃতি আজিকালি মোক বৰ প্ৰতাৰণা কৰে, গতিকে ভুল হ'বও পাৰে, ভুললৈ মই ক্ষমা বিচাৰিছোঁ, কিন্তু প্ৰথম সেই তেতিয়াই এই কবিতাটো চপাইছিল মোৰ বুলি মই ভাবোঁ। তাৰপিছৰ পৰা তেখেতৰ লগত যোগাযোগ, মই গুচি আহিলোঁ শিৱসাগৰত, তেখেত গুৱাহাটী থাকি গ'ল, গতিকে যোগাযোগ আমাৰ বৰ দূৰৱৰ্তী হৈ গ'ল দূৰৰ পৰা, কিন্তু মাজে মাজে কেতিয়াবা হয়তো লগ পাইছিলোঁ। আৰু শেহতীয়াকৈ লগ পাইছিলোঁ যেতিয়া গুৱাহাটীত কিবা এটা বঁটা, বোধহয় অসম পত্ৰিকা বঁটা মই ল'বলৈ গৈছিলোঁ, তেতিয়া আমি একেলগে আকৌ পুনৰবাৰ লগ পাইছিলোঁ আৰু সেইদিনাখন আমি কিছুমান কথা পাতিছিলোঁ। তাৰপিছৰ পৰা আৰু আমাৰ মাজত সংযোগ প্ৰায় নোহোৱা হৈ গ'ল। আজি প্ৰথম মৃত্যুবাৰ্ষিকী, মই শ্ৰদ্ধা জনাই কৈছোঁ যে আজি কাগজত এগৰাকী লিখকৰ এটা প্ৰবন্ধ ওলাইছে, তাৰ এটা কথা লিখিছে যে মানুহ নমৰে, মানুহ থাকে, সময়হে গৈ থাকে। এই কথাষাৰ বোধহয় হৰু কুমাৰ চলিহাৰ, আৰু এই কথাষাৰ নিৰ্মল ফুকনৰ ক্ষেত্ৰত বা তেওঁৰ পৰ্যায়ৰ সকলো ব্যক্তিৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে খাপ খাপ হৈ পৰে। নিৰ্মল ফুকনৰ মৃত্যুবাৰ্ষিকী আমি পতাৰ প্ৰয়োজন হয়তো আছে, কিন্তু সেইটোলৈ আমি হেৰি হ'ব নালাগে, কাৰণ আমাৰ মাজত সদায় থাকিব, সজাই থাকিব অসমীয়া সাহিত্য, অসমীয়া ভাষা থাকে মানে নিৰ্মল ফুকনৰ সমাজত থাকি যাব। ইয়াত মাৰ প্ৰতি মোৰ সন্মান প্ৰদৰ্শন কৰিছোঁ, এজন বন্ধুৰ প্ৰতি মোৰ যিটো অভাৱ বোধ সেইটো মই ব্যক্ত কৰিছোঁ। ধন্যবাদ।